कि इसके बाद 3 महीने के अंदर 60 किलोमीटर के अंदर एक ही टोल नाका होगा, दूसरा होगा तो वो बंद किया जाएगा, क्योंकि लोगों को जरूर है कि हमें पैसा भी चाहिए, इसका मतलब लोगों को तकलीफ नहीं देनी चाहिए। यह आसिल विगत 22 माह घोषणा। কেন্দ্রীয় পথ পরিবহন মন্ত্রী নীতিন গাডকাৰীয়ে সদনের মজিয়াত ঘোষণা করেছিল যে 60 কিলোমিটারের ব্যবধানত এখনই টোল প্লাজা থাকিব, যদি দুখন আছে তেনেহলে সেইখন বন্ধ করে দিয়া হব। কেন্দ্রীয় মন্ত্রী নীতিন গাডকাৰীৰ ঘোষণা আছিল 60 কিলোমিটারের ব্যবধানত দুখন টোল গেট থাকাটো অবৈধ। যদি 60 কিলোমিটারের ব্যবধানত দুখন টোল প্লাজা থাকাটো অবৈধ, তেনেহলে অসমত কিমানখন অবৈধ টোল গেট আছে এই সন্দৰ্ভত জানিব বিচৰা হৈছিল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ পৰা। গুৱাহাটীৰ ৰাকেশ হাজৰিকাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ পৰা জানিব বিচাৰিছিল যে দেশত কিমানখন টুলগেট 60 কিলোমিটারের ব্যৱধানত চলি আছে। উত্তৰত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে প্ৰদান কৰে 60 কিলোমিটারের ব্যৱধানত থকা টুলগেটৰ সবিশেষ তালিকা। 60 কিলোমিটারের ব্যৱধানত ৰাজস্থানত আছে 33খন টুলগেট, উত্তৰ প্ৰদেশত আছে 23খন টুলগেট, কৰ্ণাটকত আছে 19খন টুলগেট, অন্ধ্ৰপ্ৰদেশত আছে 18খন টুলগেট, গুজৰাটত আছে 15খন টুলগেট, হাৰিয়ানাত আছে 12খন টুলগেট, অসমত আছে 4খন টুলগেট। 2008 চনৰ ৰাষ্ট্ৰীয় ঘাইপথ ফি ৰুল অনুসৰি 60 কিলোমিটারের ব্যৱধানত দুখন টুলগেট থকাটো অবৈধ। আনহাতে পৌরসভার এলাকার পৰা 5-10 কিলোমিটার দূরত্বত অবস্থিত টুলগেটর এখন তালিকাও RTI আবেদনের উত্তরত প্রেরণ করে রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে। সেই তালিকা অনুসরি পৌর এলাকার 100 মিটার ব্যবধানত আছে অসমৰ এখন টুলগেট। এতিয়া আহক অসমৰ কোন কেইখন টুলগেট অবৈধভাবে চলি আছে তার তালিকালৈ। রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে RTI আবেদনের উত্তরত দাখিল করা তথ্য অনুসরি অসমৰ নাজিৰাঘাটৰ পৰা মদনপুৰ টুলগেটৰ দূৰত্ব 59 কিলোমিটাৰ, দাহালপাৰৰ পৰা পাটগাঁও টুলগেটৰ দূৰত্ব 54 কিলোমিটাৰ, মিকিৰাতিৰ পৰা ৰহা টুলগেটৰ দূৰত্ব 53 কিলোমিটাৰ, গালিয়াৰ পৰা দাহালপাৰা টুলগেটৰ দূৰত্ব 44 কিলোমিটাৰ। অৰ্থাৎ অসমৰ ৰাষ্ট্ৰীয় ঘাইপথত থকা 4খন টুলগেট অবৈধ। ইফালে একেখন RTI উত্তৰত দিয়া অনুসৰি ৰহা পৌৰ এলেকাৰ 100 মিটাৰ দূৰত্বত আছে ৰহা টুলগেট। অৰ্থাৎ এই টুলগেট কেইখন ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ তথ্য অনুসৰিয়ে অবৈধভাৱে চলি আছে। যোৱা 22 মাহত কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে 16 কিলোমিটাৰ ব্যৱধানত থকা টুলগেটসমূহ 3 মাহৰ ভিতৰত বন্ধ কৰি দিয়া হ'ব বুলি ঘোষণা কৰিছিল। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ এই ঘোষণাৰ পাছত 7 মাহ উকলি গৈছে, কিন্তু আজিও অবৈধ টুলগেট 4খন অসমত চলি থাকিব পাৰিছে, সেয়া হৈ পৰিছে লাখটকীয়া প্ৰশ্ন।